দেওবাৰৰ নিখাৰ পৰাই পেটৰ বিষত আক্ৰান্ত হৈ লোকেগৰাকী শনিবাৰে নামঘৰৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে সুবুৰী ৰাইজে আগবঢ়াইছিল শৰাই শৰাইৰ মাত প্ৰসাদ খাই ইতিমধ্যে আক্ৰান্ত হৈ পৰিছে 40 গৰাকীকৈ লোক আটাইকেইগৰাকীকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দেওবাৰৰ নিশাৰ পৰাই পেটৰ বিষত আক্ৰান্ত হৈ আটাইকেইগৰাকী লোক প্ৰায় 40 গৰাকীকৈ লোক আক্ৰান্ত হৈছে সকলোকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে পাঠশালাত এই ঘটনা সংঘটিত হৈছে নামঘৰৰ প্ৰতিষ্ঠা দিৱসত যি শৰাই আগবঢ়াই সেই শৰাই প্ৰসাদ খাই অসুস্থ হৈ পৰিছে প্ৰায় 40 গৰাকীকৈ লোক আক্ৰান্ত হৈছে বিভিন্ন ধৰণৰ ৰোগত শৌচ বমিৰ লগতে বিভিন্ন ধৰণৰ ৰোগত আক্ৰান্ত হৈছে লোকসকল আটাইকেইগৰাকীকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দেওবাৰৰ নিশাৰ পৰাই পেটৰ বিষত আক্ৰান্ত হৈছিল আটাইকেইগৰাকী ততাতৈয়াকৈ তেওঁলোকক চিকিৎসালয়লৈ লৈ যোৱা হৈছে তাত আমাৰ এই গোহাঁই ঘৰ এটা প্ৰতিষ্ঠা দিৱস আছিলে বুধমাহ খাই এইটো হোৱা বুলি আমি সন্দেহ কৰিছোঁ আৰু আক্ৰান্ত প্ৰায় 40-45 জনমান হৈছিলে কিন্তু তাৰে কি বহুকেইজনে ঘৰতে চিকিৎসা গ্ৰহণ কৰি আছে আৰু আটাইকেইজনে চিকিৎসা গ্ৰহণ কৰি আছিল কিন্তু আমি এইকেইজনমানৰ পেচেণ্টৰ অলপ বেছি চিৰিয়াছ দেখা পাই আমি চিভিল হস্পিটেললৈ লৈ আহিলোঁ ইয়াতে এতিয়া প্ৰায় 15 জনমান আছে আৰু 2 জনমান পেচেণ্ট আছে তেখেতে আহিব আমি ইয়াতে 1-0 মাতিম এতিয়া আৰু আহিব 3 জনমান আহিব আকৌ শিশু মহিলা আটাই আছে বৃদ্ধও আছে এতিয়াৰ পৰা মানে ৰাতি ৰবিবাৰে ৰাতিপুৱা 5 বজাৰ পৰা আক্ৰান্ত হৈছোঁ আৰু গাত বহুত দুৰ্বল থিয় দি থাকিব নোৱাৰোঁ 40 জনমান আগতে তাহাঁতে হৈছিল তাতে প্ৰিলিমিনাৰী ট্ৰিটমেণ্ট কৰি পেলাই ভাল পাইছে ইয়াতে যিখিনি অলপমান ভাল পোৱা নাই সেইখিনিক লৈ আহিছে মহিলা শিশু বয়সীয়াল মানুহ গোটেইখিনি আছে এইখিনি পেটৰ বিষ জ্বৰ আৰু মানে ডায়েৰিয়া আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ